অসমৰ কোনখন জিলা সৰ্বপ্ৰথম ধপাত নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছিল? অপশ্যনবোৰ তোমালোকে চাইবা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল গছযোৰহাট, আৰু ব্যাখ্যাবোৰ তোমালোকে লিখি ল'বা। দ্বিতীয় প্ৰশ্নটো হ'ল অসমৰ ডিগবৈ তৈলঘৰটো কোন চনত আৱিষ্কৃত হৈছিল? অপশ্যনবোৰ আছে ক 1689, খ 1799, গ 1899, খ 1901 চনত, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল গ 1899 চনত। ব্যাখ্যাবোৰ তোমালোকে লিখি ল'বা। 3 নম্বৰ, অসম চৰকাৰে গঠন কৰা বিশেষ মহিলা কমেণ্ডো বাহিনী হৈছে? 4টা অপশ্যন দিয়া আছে, তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল ক বীৰাংগনা, আৰু ইয়াক 2000 মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে স্থাপন কৰিছিল। তাৰপিছত 4 নম্বৰ, ঢুডৰ আলি কোনে নিৰ্মাণ কৰোৱাইছিল? কাৰ ৰাজত্বকালত নিৰ্মাণ কৰাইছিল? তাৰ শুদ্ধটো হ'ব গদাধৰ সিংহই। গদাধৰ সিংহই ঢুডৰ আলি নিৰ্মাণ কৰোৱাইছিল। বাকীখিনি তোমালোকে পঢ়ি ল'বা। তাৰপিছৰ প্ৰশ্নত আমি যাম, কোন চনত অসমত বনৰীয়া চাহ গছ আৱিষ্কৃত হৈছিল? 4টা অপশ্যন দিয়া আছে, ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ক 1823 চনত অসমত বনৰীয়া চাহ আৱিষ্কৃত হৈছিল। আৰু 6 নম্বৰ প্ৰশ্নটো হ'ল, ভাৰতৰ প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি কোন আছিল? 4টা অপশ্যন দিয়া আছে, বিহুবী গিৰি, ফখৰুদ্দিন আলী আহমেদ, ডক্টৰ জাকিৰ হুছেইন আৰু জ্ঞানী জয়েল সিং। শুদ্ধটো হ'ল ফখৰুদ্দিন আলী আহমেদ আছিল 1974-1977 চনৰ 11 ফেব্ৰুৱাৰীলৈকে। 7 নম্বৰটো হ'ল, গুৱাহাটীত চাহ নিলাম কেন্দ্ৰ কোন চনত স্থাপিত হৈছিল? 1970, 1960, 1965 আৰু 1962 চনত। ইয়াৰ শুদ্ধটো উত্তৰটো হ'ল 1970 চনত অসমত অসম তথা উত্তৰ পূৰ্বাঞ্চলত প্ৰথমবাৰৰ বাবে চাহ নিলাম কেন্দ্ৰ স্থাপিত কৰা হৈছিল। 8 নম্বৰ প্ৰশ্নটো হ'ল, অসমৰ ৰাজধানী শিৱসাগৰৰ ৰংপুৰৰ পৰা যোৰহাটলৈ কেতিয়া স্থানান্তৰণ কৰা হৈছিল? 4টা অপশ্যন দিয়া আছে, ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল ঘ 1796 চনত, গৌৰীনাথ সিঙই। 9 নম্বৰ প্ৰশ্নটো হ'ল, ইংৰাজৰ বিৰুদ্ধে যুঁজ দিয়ে প্ৰথমজন অসমীয়া কোন আছিল? 4টা অপশ্যন আছে, মণিৰাম দেৱ, কুমধৰ কোঁৱৰ, পিয়লি ফুকন, কুশল কোঁৱৰ। শুদ্ধ উত্তৰটো হ'ল খ কুমধৰ কোঁৱৰ। কুমধৰ কোঁৱৰে প্ৰথমে ইংৰাজৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল। 10 নম্বৰ প্ৰশ্নটো হ'ল, অসম কেতিয়া ইংৰাজৰ অধীন হয়? 1824, 1822, 1817, 1826। শুদ্ধ উত্তৰটো হ'ল ঘ 1826 চনত অসম ইংৰাজৰ অধীন হয়। 11 নম্বৰ প্ৰশ্নটো হ'ল, 1931 চনৰ খৰণীয় মেজুলাত অসমৰ প্ৰতিনিধি কোন আছিল? চন্দ্ৰৰাম বৰুৱা, বিষ্ণুৰাম মেধি, গোপীনাথ বৰদলৈ আৰু হেমচন্দ্ৰ গোস্বামী। শুদ্ধটোৰ উত্তৰটো হ'ল ক চন্দ্ৰধৰ বৰুৱা আছিল অসমৰ প্ৰতিনিধি 1931 চনৰ প্ৰথম খৰণীয়া মেজুলাত। থেংক ইউ ফৰ ৱাটচিং।